জখলাবন্ধাৰ ৰাজপথত এখিঙীয়া গড়। জখলাবন্ধা চহৰত গড়ৰ সান্ধ্য ভ্ৰমণ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ৰাজপথলৈ ওলাই আহিল গড়। কেমেৰাত বন্দী গড়ৰ সান্ধ্য ভ্ৰমণ। জখলাবন্ধা চহৰৰ ৰাইজে দেখিলে অভিনৱ দৃশ্য। দোকানীয়ে দোকান খুলি গড়ৰ ভ্ৰমণ উপভোগ কৰে। নিশা 8 বজাৰ দৃশ্য। ঘটনাৰ স্থান জখলাবন্ধা চহৰ। এই চহৰৰ ৰাজপথত হঠাৎ দেখা গ'ল বিচৰণ কৰি থকা এটা গড়। এয়া চাওক, গুৰু গম্ভীৰ খোজৰে কাজিৰঙাৰ গড়ে ভ্ৰমণ কৰিছে জখলাবন্ধা চহৰ। ছ'চিয়েল নেটৱৰ্কিং ছাইটত এই ভিডিঅ'টো ইতিমধ্যে ভাইৰেল হৈ পৰিছে। দাবী কৰা হৈছে এই ভিডিঅ'টো বৃহস্পতিবাৰৰ নিশাৰ। আছাম টক্স নিশ্চিত নহয় যে এই ভিডিঅ'টো বৃহস্পতিবাৰৰ হয় নে নহয়। ভালকৈ চাওক গড়ে সান্ধ্য ভ্ৰমণ কৰা এই ভিডিঅ'টো। উজনি অসমলৈ অহা যোৱা কৰা লোকে সহজেই ধৰিব পাৰিব এয়া জখলাবন্ধা। কাজিৰঙাৰ গাতে গা লগা অৱস্থাত আছে জখলাবন্ধা। সেয়েহে আপুনি নিশ্চিতভাৱে ক'ব পাৰে এই ভিডিঅ'টো জখলাবন্ধা। ভালকৈ মন কৰক এই দৃশ্য। বানপানীৰ বাবে অসমৰ গৌৰৱ এশিঙীয়া গড়ৰ এই অৱস্থা হৈছে। নিৰাপদ আশ্ৰয় বিচাৰি এইদৰে চহৰৰ মাজমজিয়ালৈ আহিবলৈ বাধ্য হৈছে গড়। ব্যুৰো ৰিপৰ্ট, আছাম টক্স।